তুষাৰ বৰষুণৰ ফলত ভয়ংকৰ পৰিস্থিতি মেঘালয়ত ৰাজ্যখনৰ ভিন্ন প্ৰান্তত ভয়ংকৰ ভূমিস্খলন হৈছে কেমেৰাত বন্দী হৈছে পাহাৰৰ পৰা নামি অহা পানীৰ ভয়ংকৰ ৰূপ পশ্চিম গাৰু পাহাৰ জিলাত ভূমিস্খলন ৰাজসানমাৰীত ভূমিস্খলনৰ পিছতেই এই সংহাৰী ৰূপ আমি দৃশ্যটো দৰ্শকসকলক দেখুৱাইছো মুখলধাৰ বৰষুণৰ পিছত ভয়ংকৰ পৰিস্থিতি এতিয়া মেঘালয়তো ৰাজ্যখনৰ ভিন্ন প্ৰান্তত ভয়ংকৰ ভূমিস্খলন হৈছে কেমেৰাত বন্দী হৈছে পাহাৰৰ পৰা নামি অহা পানীৰ এই ভয়ংকৰ ৰূপ দৃশ্যটো আমি দৰ্শকসকলক দেখুৱাইছো পশ্চিম গাৰু পাহাৰ জিলাত ভূমিস্খলন হৈছে ৰাজসানমাৰীত ভূমিস্খলনৰ পাছতেই এই সংহাৰী ৰূপ সূৰ্যক গঞ্জা হৈছে জেলাৰ